উপস্থিত হয়েছে। আমি আন্তরিকতাৰে মহামায়া কৌশলৰ তৰফৰ পৰা জুবিন দাক স্বাগতম জনাইছো। জুবিনৰ মূল ছবিৰে এক বিশেষ কাম চলি আছে আৰু সেই কামটো পিন্টু দাক আমি জুবিন দাক সম্ভাষণ জনাবলৈ শ্ৰদ্ধাৰে অনুৰোধ জনাইছো। আমাৰ মাজত মাননীয় সাংসদ ৰমেন ডেকাদেৱ আছে, আমি তেখেতকো আমাৰ মঞ্চলৈ আগুৱাই আমাৰ স্মাৰক অসমীয়া কিছু প্ৰতীক থকা আমাৰ সকলোখিনি মনোকতা মোৰ আন্তৰিকতা শুভকামনা। আজি এটা ভাল দিন আৰু এটা এখন বৰ সুন্দৰ এখন ষ্ট'ৰ আপোনালোকৰ মাজলৈ আহিছে মঙলদৈ বাতিল কৰা এটা ভাল সুখবৰ। আৰু এনেকুৱা ধৰণৰ উদ্যোগে আচলতে এখন এখন চহৰত আগুৱাই লৈ যায় আৰু সুন্দৰ ভৱিষ্যতৰ কাৰণে। চ' মোৰ বহুত বহুত মৰম জনালোঁ, আৰু ভাল হওক আৰু উন্নতি হওক সকলোৰে মঙলদৈ বাতিল এটা কামনা কৰিছোঁ। আৰু মই এই গোটেই মাহটোত মোৰ নতুন চিনেমা গান চাঙৰ শ্বুটিঙত ব্যস্ত আছোঁ। এইবাৰতো শ্বুটিঙৰ পৰা আহিছোঁ, আকৌ গৈ পেলাই এতিয়া আকৌ শ্বুটিং আছে ৰাতিপুৱা। চ' চিনেমাখনৰ কাৰণে আপোনালোকক আগবঢ়াই বিচাৰিছোঁ, জানুৱাৰীত ৰিলিজ হ'ব, কাঞ্চনজংঘা চাবলৈ পাব। বেছিভাগ তেজপুৰ শ্বুট কৰা হৈছে গোটেই চিনেমাখন। আৰু আণ্ডাৰৱৰ্ল্ড আহিব, আৰু নতুন চিনেমা আহি আছে 5 অক্টোবৰত, সেইখনো প্ৰথম বোম্বে প্ৰডাকশ্যন অসমীয়া চিনেমা, বিজুদাৰ অন্তিম ছবি। বিজুদাৰ লগত মই এক্টিং কৰিছোঁ, তাত আণ্ডাৰৱৰ্ল্ড চাব ভাল পাব। তাৰপিছত কাঞ্চনজংঘা আহিব, আৰু ভাল ভাল কাম কৰিব গৈ থাকিম। আপোনালোকৰ লগত থাকিলে হ'ল সেইটো বিচাৰোঁ, আপোনাৰ আশীৰ্বাদ আপোনালোকৰ মৰম বিচাৰোঁ। আৰু মোৰ ফালৰ পৰা পুনৰ আন্তৰিক অভিনন্দন জনাইছোঁ। থেংক ইউ ভেৰি মাছ। নাই আজিৰ পৰা মই মুক্ত, মই কাঞ্চনজংঘা। সাড়ে